আজি নবপ্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ উপজাদিন। চৌপাশে জুবিনৰ গুণমুগ্ধ হৈ উদযাপন কৰিছে জুবিনৰ এই বাৰ্থডে। কিন্তু কথাটো হ'ল, জুবিন গাৰ্গ আজিৰ যি জুবিন গাৰ্গ, আজিৰ খ্যাতনামা যিগৰাকী ব্যক্তি বা সেই ব্যক্তিত্ব, সেই জুবিন গাৰ্গ যেতিয়া জুবিন হিচাপে চিনাকি হৈছিল, আজি যথেষ্ট গুণমুগ্ধ আছে, কিন্তু তেতিয়া সেইখিনি সময়ত তেওঁৰ লগত কোন আছিল বা কোনে আজি জুবিন গাৰ্গ প্ৰতিষ্ঠাত অৰিহণা যোগাইছিল আৰু মুখ্য ব্যক্তিসকল কোন তাৰ, তেনে এগৰাকী ব্যক্তি হৈছে জুবিন গাৰ্গৰ নিজৰ জেঠাই ৰেণু শৰ্মা বাইদেউ। ৰেণু শৰ্মা বাইদেউ কিয় চিনাকি, কেনেকৈ চিনাকি, আজিৰ উপজাতিনটোত তেওঁক আমি নিউজ এইটিনৰ দৰ্শকসকলক অকণমান আভাস দিব খুজিছোঁ। ৰেণু শৰ্মা বাইদেউ, আপোনালোকৰ বোধহয় মনত পৰিব, জুবিন গাৰ্গৰ যিটো প্ৰথমটো এলবাম অনামিকা, সেই অনামিকাৰ পৰাই জুবিন আজি জুবিন গাৰ্গ বা জুবিন গাৰ্গ হিচাপে বিশ্বখ্যাত। সেই জুবিন গাৰ্গৰ সেই পৰিচয়টোৰ আঁৰত বা অনামিকা যিটো এলবাম, তাৰ এটা গীত আছিলে, সেই গীতটি হৈছে প্ৰীতিৰ সুবাসে ধুৱাই নিলে সি মোৰ এই উদাসী মন। সেই উদাসী মনটো কাৰ ধুৱাই নিছিলে আৰু কাৰ কথা আছিলে সেইখিনি, সেই কথাখিনিয়ে আছিলে এই জুবিনদাৰ যি ৰেণু শৰ্মা বাইদেউ, সেই বাইদেউ আজি আমাৰ লগত আছে। তেখেত বৃদ্ধা অৱস্থাত যদিও ধুনীয়া মন এটাৰে হাঁহি থকা মানুহ এগৰাকী। আমি পোনপটীয়াকৈ আজি জুবিনদাৰ বাৰ্থডেত ৰেণু শৰ্মা বাইদেউৰ ওচৰত বহিছোঁ আৰু বাইদেউক আমি, বাইদেউৰ পৰা জুবিন গাৰ্গক আজি আপুনি কি কামনা কৰিব, আজিৰ উপজাতিটো প্ৰথমতে সুধিছোঁ। আজি মোৰ ভতিজা জুবিন গাৰ্গৰ জন্মদিন। জন্মদিনত মই তাক মোৰ অশেষ আশীৰ্বাদ শুভকামনা জনাইছোঁ, যাতে সি এনেদৰে সকলোৰে অন্তৰত ঠাই লৈ থাকিব পাৰে আৰু গোটেই পৃথিৱীত যেন তাৰ নামটো ৰৈবই যায়, এই কামনা কৰিছোঁ মই। হয়, জুবিন গাৰ্গ বুলি ক'লে জুবিন গাৰ্গৰ বহু শুভাকাংক্ষীৰ কথা মনলৈ আহে, ওচৰে পাজৰে থকা মানুহবোৰ চিনাকি মুখবোৰৰ কথা মনলৈ আহে। কিন্তু জুবিন গাৰ্গ যেতিয়া সৰু আছিলে, ঘৰত আছিলে, কণমানিৰ পৰা ডাঙৰ কেনেকৈ হ'ল, জুবিন গাৰ্গৰ লগত সম্পৰ্কবোৰ কেনেধৰণৰ আছিল, পৰিয়ালৰ আত্মীয়তা কেনেধৰণৰ গঢ় লৈ উঠিছিল আৰু জুবিন কেনেকৈ ডাঙৰ হৈছিল, বিশেষকৈ সেইখিনি কথা কিন্তু পৰিয়ালৰ মানুহে জানিব আৰু পৰিয়ালৰ মানুহৰ পৰা জুবিন গাৰ্গৰ সৰুকালৰ বা আগবাঢ়ি অহা সময়খিনিৰ কথা বহুতে হয়তো জানিব খোজে, মনত কৌতূহল উপজি থাকে, কেনেকৈনো ডাঙৰ হৈছিল, ইমান প্ৰসিদ্ধ এগৰাকী শিল্পী হৈছিল আহি। আজি আমি প্ৰথমতে সুধিম ৰেণু বাইদেউক, জুবিন গাৰ্গক ঘৰত আপোনালোকে কি বুলি মাতিছিল? জুবিনক আমি গল্ডি বুলি মাতিছিলোঁ, সৰুতে তাৰ নাম গল্ডি দিছিলে। তাৰপাছতে তাই ডেকা হোৱাৰ পিছতহে, যুৱক হোৱাৰ পিছত তাৰ নামটো বদলি কৰিলে, তাৰ বাপেকে জুবিন নাম দিলে আৰু তেতিয়াৰপৰা আৰু বৰঠাকুৰ গুচি জুবিন গাৰ্গ হ'ল। গাৰ্গ মানে আমাৰ গোত্ৰটো গাৰ্গৰ গোত্ৰ, সি গোত্ৰ লিখিবলৈ ল'লে। জুবিন গাৰ্গৰ আপুনি যদি, আপুনি মই যদি জুবিন গাৰ্গ বুলি জানো, কিন্তু পৰিয়ালৰ মানুহে সৰুৰ পৰা আচলতে গোল্ডি বুলি জানিছিল। আজি বহুতে হয়তো নেজানিব জুবিন গাৰ্গৰ সেই সৰুকালৰ ল'ৰালীৰ নামষাৰ, জুবিন গাৰ্গৰ ল'ৰালীৰ নাম আছিলে গোল্ডি। আজি নিউজ এইটিনৰ দৰ্শকক জুবিন গাৰ্গৰ উপজাতিনটোত এই নামটো আমি জনালোঁ। আৰু এষাৰ কথা, যিটো গীতৰ কথা কৈছিলোঁ মই, প্ৰীতিৰ সুবাসে ধুৱাই নিলে সি, সেই গীতটি আচলতে ৰেণু বাইদেৱে নিজে লিখা, কেনেধৰণে আচলতে তেওঁ কল্পনা কৰিছিল বা কেনেধৰণে সেই গীতটি ৰচনা কৰিছিল আৰু জুবিনদালৈ কেনেকৈ দিছিল, আমি অকণমান জানিব বিচাৰিম। মই বহুদিনৰ পৰা, জুবিনৰ জন্ম হোৱা, মোৰ ল'ৰা ছোৱালী জন্ম হোৱা আগৰ পৰা মই গীত লিখি থাকোঁ। গীতবিলাক লিখি জমাহে যাওঁ, একো নকৰোঁ, সুৰ চুৰ দিয়া নহয়। তাৰ ভিতৰতে কিছুমান সুৰ দিছিলোঁ মই আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰত, মোৰ কিছুমান আলেখ্য আছে, মই নিজে লিখা, নিজে পৰিচালনা কৰা সেই আলেখ্যবিলাকত মই কিছুমান গীত, মই লিখা গীত মানে দিছিলোঁ। তাৰ ভিতৰতে এটা গীত দুৰ্গা দুৰ্গতি নাখিনি বুলি, সেইটো মোৰ ডাঙৰ ছোৱালী নিবেদিতাই সুৰ দিছিলে আৰু সুৰ কৰি তাইয়ে গাইছিলে। তাৰপিছত আৰু এটা আছিলে লুইটৰ ওপৰত লিখা গীতটো, মই ঘপককে মই এটা ক'ব নোৱাৰিম। প্ৰীতিৰ সুভাসে যিটো গীত, আপুনি কেনেকৈ জুবিন দাক দিছিলে আৰু কেনেকৈ কৈ আছো, তাৰপিছত সেইটো তাইয়ে সুৰ দিছে, তাইয়ে গাইছিলে। এনেদৰে মই লিখা হয়, কিন্তু
সৰুকালচোৱাত জুবিনৰ সৰুকালচোৱাত মই গীত খুৰদিয়া কথাখিনি মই ভবাই নাছিলোঁ যে জুবিনে মোৰ গান গাব। কিন্তু এদিন সি ডেকা হোৱাৰ পিছত মানে যেতিয়া সি কেছেট বনাম বুলি ভাবিলে তেতিয়া এদিন মোৰ ঘৰলৈ আহিছিলে। আহি পেলাই ক'লে জেঠাই মোক এটা গান দিয়কচোন। তাৰপিছত মই সেই প্ৰীতিৰ সুবাসে গানটোৱে তাক দিলোঁ। সি গানটো লৈ গুচি গ'ল। আৰু যে গান দিব লাগিছিলে মই সেইটো মানে ভাবিবলৈ নহ'লে গুচি গ'ল। সেই তেতিয়া বাছ চলিছিলে, বাছত যাওঁতে সি গীতটো সুৰ দি গ'ল। সুৰ দি সেইটো প্ৰথম কেছেটতে সেইটো গান গালে আৰু সেই গানটো আজি সৰ্বত্ৰ প্ৰচাৰিত প্ৰশংসিত হৈছে। আমি যদি গীতটোৰ কথা কৈছোঁ, জুবিন দাৰ সুৰ কৰিছিলে, বাছত যাওঁতে সুৰ কৰিছিলে, ইয়াৰ পৰা এয়া ডিব্ৰুগড়ৰ আচলতে বিশ্ববিদ্যালয়ৰ সমীপতে ৰেণু শৰ্মা বাইদেউৰ ঘৰ, প্ৰখ্যাত নাট্যকাৰ, তেওঁৰ স্বামী আছিলে আৰু সেই লগতে বাইদেউৰ যি পুত্ৰ এতিয়া মুম্বাইত প্ৰতিষ্ঠিত মিউজিক ডিৰেক্টৰ। আৰু এইখিনি সময়ত আমি যদি কওঁ, যদি আমি অনামিকাৰ কথা কওঁ, এই অনামিকাৰ যিটো প্ৰীতিৰ সুভাষে গীত, সেই গীতটিৰ যদি আমি কণ্ঠ যিজনে ৰচনা কৰিছিলে, যিগৰাকী ব্যক্তিয়ে ৰচনা কৰিছিলে, ৰেণু বাইদেউ, আৰু ৰেণু বাইদেউৰ মুখেৰে যদি আমি অকণমান সেই গীতটি আজি জুবিন দাৰ উপজাদিন হিচাপে আমি শুনিবলৈ পাওঁ। ঠিক আছে। প্ৰীতি সুবাসে ধুৱাই দিলেহি মোৰে উদাসী মা, পাহৰা গীতৰ সুৰে আজি, পাহৰা গীতৰ সুৰে আজি জগালেহি যৌৱন কিয় বাৰু। প্ৰীতি সুবাসে ধুৱাই দিলেহি মোৰে উদাসী মন। প্ৰীতিৰ সুবাসে এইদৰেই আচলতে ধুৱাই থাকক উদাসী মনবোৰ, আৰু তেনেধৰণে আমিও কামনা কৰিম, আৰু সমগ্ৰ বিশ্ববাসীয়ে আচলতে জুবিন দাৰ আজি উপজাত দিনটোত সেয়াই কামনা কৰিব। কিন্তু এষাৰ কথা, জুবিন দাৰ স্বাস্থ্য যথেষ্ট অৱনতি ঘটে মাজে সময়ে, যথেষ্ট আচলতে বহু সময় ধৰি, বহু ঘণ্টা ঘণ্টা ধৰি নিজৰ কামত ব্যস্ত থাকে, সৃষ্টিমূলক কামত ব্যস্ত থাকে বাবে বোধ হয় তেনেধৰণৰ এটা স্বাস্থ্যই আচলতে স্বাস্থ্যৰ মাজে মাজে অৱনতি ঘটে। আমি বাইদেউৰ পৰা কি পৰামৰ্শ দিব আপোনাৰ? মানুহে সৃষ্টি কৰক, সৃষ্টি কৰে, সৃষ্টি কৰিয়ে থাকিব। কিন্তু এইটো মানুহৰ দেহা, মানুহৰ দেহাক কৰ্মৰ লগে লগে জিৰণি দৰকাৰ হয়। সেই কথাটো অলপ পাহৰি যায়। সেইকাৰণে তাক মই ক'ব খোজোঁ যে তুমি কৰ্মৰ লগেদি তুমি জিৰণিও ল'বা, খাদ্য আৰু জিৰণি ঠিক সঠিক সময়ত লোৱাটো মানুহৰ বৰ প্ৰয়োজন স্বাস্থ্য ৰক্ষাৰ কাৰণে। সেই স্বাস্থ্য ৰক্ষাৰ নীতিবিলাক সি মানি চলিব লাগে। মানি চলিলে তাৰ স্বাস্থ্যটো আগতকৈ যথেষ্ট উন্নত হ'ব বুলি মই ভাবিছোঁ। খুব ধুনীয়া কথা কৈছে। স্বাস্থ্য থাকিলেহে আচলতে বাকীবোৰ কাম কৰিব পৰা যাব, আৰু নিজৰ জেঠাইক নিজৰ আত্মীয় হিচাপে এইখিনি কথা আচলতে তেওঁ জুবিন গাৰ্গলৈ কামনা কৰিছে। বোধহয় জুবিন দাই এইখিনি কথা অনুধাৱন কৰিব। আৰু এষাৰ কথা, জুবিন দাৰ এটা গীত আমি প্ৰীতিৰ সুভাকে শুনিলোঁ, তাৰপাছত জেঠাই বুলিয়ে কৈছোঁ, জেঠাই গীত আৰু দিয়া নহ'ল বুলিয়ে কৈছে, কিন্তু জুবিন দাই যথেষ্ট সৃষ্টি কৰিলে তাৰপাছত জুবিন গাৰ্গ বুলি পৰিচিত। এই জুবিন দাৰ যি সৃষ্টি, তাৰ ভিতৰত এটা আপোনাৰ প্ৰিয় গীত অকণমান গুণগুণাই দিব নেকি শেষৰ বাৰলৈ, কোনোবা এটা গীত আপোনাৰ যিটোৱে মনত পাহে? মোৰ ঘপককে মনলে নাহে তাৰমানে, কাহ হৈ আছে কাহৰ কাৰণে মোক মনত পেলাই দিব লাগিব। এটি গীত যদি কেনেবাকৈ মনত পৰে আমি চেষ্টা কৰিম। আৰু এইখিনি সময়ত আমি জুবিন গাৰ্গৰ যি জেঠাইৰ বাকৰিত আছিলোঁ, দুৱাৰদলিত আছিলোঁ, ইয়াত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সমীপৰ ঠাই, আৰু ইয়াতে 84 বছৰ ভৰি দিলে এই ৰেণু শৰ্মা বাইদেউৰ। আৰু ৰেণু শৰ্মা বাইদেউৱে আজি জুবিন গাৰ্গৰ উপজাত দিনটোত এইদৰে আচলতে জুবিন গাৰ্গৰ লগত অন্তৰংগ মুহূৰ্তৰ কিছু
ক্ষণ শ্বেয়াৰ কৰিলে আৰু আমিও নিউজ এইটিনৰ দৰ্শকক শ্বেয়াৰ কৰিবলৈ যত্ন কৰিলোঁ।